অন্তহীন ব্যতিক্ৰমী আন্তৰিকতা। সেউজীয়াৰ পৃথিৱীত যেতিয়া জোনাকবোৰ সৰে, ভাবো কি জানিবা ধুমুকিয়ো নিশাবোৰত নপুৰৰ শব্দই বৰকৈ ধুনীয়া কৰে। জানিছিলো তাতো হয়তো ছায়া, মুহূৰ্ততে সাৰ পাই উঠা কোনো চিনাকি খানৰ সান্নিধ্যতা, মৰা চৰাই পাখি পোৱাহেঁতেন গ'লোহেঁতেন বিচাৰি। পুৱতি নিশা বন্ধ কোঠাৰিত মোৰ অনামিকাৰ শৃংগাৰ গামৰি, মোৰ গীতৰ কথাবোৰত সুৰৰ অভাৱ হয়, সুৰবোৰো কোনো অদূৰত হেৰ হয়। যদি সুৰ কৰাও হয়, সেই সুৰত সন্ধিয়াৰ জোনাকি আজিও বাউলি হয়। পদূলিত নিয়ৰবোৰ হঠাতে সৰে, দেৱতাৰ পাতত জিলিকাহেই টোপালটোৱে, হয়তো মোকেই সোধে কোৱাচোন কোৱা কাক তুমি ইমান ভাল পোৱা। মই চুব খোজো ঠিক তোমাৰ দৰে, বৰকৈ আহে অনুভৱৰ এজুৰি চঞ্চল চকু, যাৰ তলত অগাধ কৰে মোৰ শব্দৰ একাষৰীয়া সাঁকো। কিয় কিয় এই অবিনশ্বৰ আচৰণ, মই যে নহওঁ তোমাৰ লজ্জাৰ আৱৰণ। মোৰ শব্দৰ, মোৰ গানৰ, মোৰ চিত্ৰৰ তুমি একমাত্ৰ তুমিয়েই কাৰণ।